2024 চন 3 জানুৱাৰী এটা সঁচাকৈ অভিশপ্ত দিন আছিলে, কাৰণ যিটো দিনত নেকি সকলোৱে উৎসাহেৰে পিকনিক খাবলৈ ফূৰ্তি কৰিবলৈ ওলাই যোৱা এটা দিন, তাৰ মাজতে শেষ হৈ গ'ল গোলাঘাটৰ আঠখেলীয়াৰ ভৰলুৱা বচা গাঁৱৰ পৰা যোৱা সেই গাঁওখনলৈ নামি আহিলে কাল অমানিশা। যিটো দিন ভাবিব নোৱাৰা এটা দিন পাৰ কৰিব লগা হ'ল গাঁওবাসীয়ে, আৰু যিহেতু তেওঁলোকৰ যেতিয়া 11খন চিতা একেলগে জ্বলাব লগা হৈছিলে সেই পৰিস্থিতিটো কেনেকুৱা হ'ব। আৰু অসমবাসীৰ এটা আটাইতকৈ ডাঙৰ দুখজনক সেই দিনটো, যিটো নেকি দিনত অসমত এনেকুৱা এটা ঘটনা হ'বলৈ পালে, কাৰ ভুলৰ কাৰণে হ'ল বুলি ক'ব পৰা যাব এতিয়া? আৰু আমি কাক দোষিম, দোষ কাৰ গাত? কিছুমানে কৈছে গাড়ী চালকে সম্পূৰ্ণ মদ খাইছিলে, কিছুমানে কৈছে ঘন কুঁৱলীৰ কাৰণে, কিছুমানে কৈছে ৰাস্তা ফ'ৰলাইনযুক্ত ওৱান ৱে'ৰ হৈ থকাৰ কাৰণে, আৰু কিছুমানৰ মুখত ট্ৰাক চালকজনৰ গাত দোষ আছিলে। কাৰ মুখত কি শুনিবা, বিভিন্ন ধৰণৰ বিভিন্ন ভাষ্য, কিন্তু নে সকলোৱে টোপনি মাৰি গৈছিলে আৰু সেই সময়ত ড্ৰাইভাৰৰো টোপনি আহিলে, কাৰণ সেই সময়কণ হ'ল 3:30 বুলি যেতিয়া কোৱা হৈছে সেই সময়কণত সকলোৱে টোপনি ধৰে। টিলিঙা মন্দিৰ গৈছিল যদিও টিলিঙা মন্দিৰত টিলিঙা বান্ধিবলৈ তেওঁলোকৰ আশা হৈয়ে থাকি গ'ল, আৰু সেইটো সদায় এনেকৈ থাকি যাব। যেতিয়াই জানুৱাৰী মাহ আহিব তেওঁলোকৰ মনত, গাঁওবাসীৰ মনত সেইটো কথাই সদায় শোকৰ ছাঁ পেলাব আৰু সিহঁতৰ মনত সদায় খুন্দিয়াব। কিন্তু আৰু এতিয়া কথা ক'বলৈ আহিছোঁ যে পিকনিক খাবলৈ মানুহবোৰ যায়, পিকনিক খাবলৈ যাওঁতে ডাঙৰ ডাঙৰ বক্স বজায়, ডিজে বজায়, সেই তেনেকুৱা ধৰণৰ যদি বজায় শব্দ প্ৰদূষণ হৈ যায়, কিন্তু পিছফালৰ পৰা এখন যদি গাড়ী আহি যায় সেই গাড়ীখনে যদি হৰণো মাৰি থাকে, কিন্তু পিছফালৰ গাড়ীয়ে হৰণ মৰাটো আগফালৰ গাড়ীয়ে শুনা নাপায়। কি কাৰণত জানেনে? এই ডাঙৰ ডাঙৰ ডিজে বক্সবোৰ বজাই বজাই ফূৰ্তি কৰে। আৰু এতিয়া SOP উলিয়াইছে চৰকাৰে, সেইটো ভাল কৰিছে, কিন্তু SOPখন উলিয়াব লাগিছিলে আগতেই। ঘন কুঁৱলীত গাড়ী চলাব নালাগে সেইটো সকলোৱে জানে, কিন্তু জনাৰ বুজাৰ উপৰিও কিছুমান সেই সময়কণত ওলাই গ'লেহে সেই জেগাখিনি যিকণ জেগালৈ যাব পায়গৈ বুলি সোনকালে ওলাই যায়। কিন্তু তথাপিও চৰকাৰে যে SOPখন এতিয়া উলিয়াইছে সেইটোত আমি ভাল পাইছোঁ, বেয়া পোৱা নাই, কিন্তু ভাল পাইছোঁ এইটো কাৰণেই তেওঁলোকে আগতেই সতৰ্ক হ'ব লাগিছিলে। আৰু ফ'ৰলাইনযুক্ত যিখিনি কাম কৰি আছে সেই কামখিনি অতি সোনকালেই যাতে ভালকৈ উঠাই পেলায়। এতিয়া মই দেৰগাঁৱৰ জীয়ৰী, যিটো জেগাত এক্সিডেণ্ট হৈছে সেই দেৰগাঁৱৰ জীয়ৰী হৈ মই যদি এক্সিডেণ্ট জেগালৈ যাব পাৰিলোঁ হয় তেতিয়া মোৰ আৰু দুখ লাগিছিলে। এতিয়া মই শুনা পায়ে মোৰ বহুত দুখ লাগিছে, যিহেতু সেই মানুহখিনি আৰু আমি সকলোখিনি একেই। কিন্তু এতিয়া 4-lane হোৱাৰ পৰা আমাৰ ইয়াতো যেনেকৈ ৰাস্তাবোৰ আছে ওলাই যাব নোৱাৰি, ওলাই যাওঁতে অ'ত টাৰ্ণিং এটা থাকিব, ত'ত টাৰ্ণিং এটা থাকিব, ইফালৰ পৰা এখন গাড়ী আহিব, সিফালৰ পৰা এখন গাড়ী আহিব, সেই গাড়ীৰ সংঘৰ্ষ খুন্দা খুন্দি এনেকুৱা অৱস্থাত হৈ যায়। সেইকাৰণে চৰকাৰলৈও এটা অনুৰোধ যাতে অতি সোনকালে সেই গাড়ী যোৱাৰ ৰাস্তাখিনি সোনকালে ঠিক কৰক, টাৰ্ণিংবোৰ ঠিক কৰক, তেতিয়াও অঘটন সিমান হ'বলৈ নাপায়। আৰু যিবোৰ সংকেত চিহ্ন দিব লাগে সকলোবোৰ সংকেত চিহ্ন দি যাওক, আৰু মদ খোৱাৰ পৰা নিবাৰণ কৰক। মদ খালে যেনেকৈ সুৰামুক্ত হৈ গাড়ী চলাই গ'লেই তেওঁলোকৰ গাড়ী ষ্ট্ৰেং ক'ত ধৰে ধৰিব নোৱাৰা হৈ যায়। আৰু সেই সকলোখিনি সিদ্ধান্ত লৈ আছে যদিও এতিয়াও মদৰ ব্যৱসায়টো বন্ধ কৰিব লাগিব, কাৰণ তেতিয়াহে মদ খোৱাটো বন্ধ হ'ব। আৰু তেনেকুৱাখিনি কথাৰ কাৰণে আপোনালোকৰ মাজলৈ মই এনেকুৱা ধৰণৰ ভিডিঅ'টো আনিলোঁ, কাৰণ বহুত দুখ লাগিছে আৰু সেই দুখৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে। আৰু যেতিয়াই টিভিটো চাওঁ বা যেতিয়াই মোবাইলটো খোলোঁ তেতিয়াই অকল এই নিউজটোকে পাই আছোঁ, আৰু বহুত দুখ লাগিছে। আৰু এই নিউজটো পাই আছোঁ মানে চাইছোঁ যদিও বহুত দুখিত, দুখ মনেৰে চাওঁ, কিন্তু কোনোবা সময়ত কান্দিও পেলাইছোঁ, কাৰণ এনেকুৱা পৰিস্থিতি ভগৱানে নকৰক কাৰো লগতেই নহওক, আৰু সকলোৰে দিনবোৰ সুখৰ হওক আৰু সকলোৰে দিনবোৰ ভাল হৈ পৰক। ভগৱানৰ ওচৰত সকলোৱে আশীষ সেইটোৱেই বিচাৰে আৰু তেওঁলোকো গৈছিলে সেইটো কাৰণতেই। গতিকে সকলোৰ দিন এতিয়া ঠিক হৈ যাওক, আৰু যিখিনিয়ে এতিয়া বৰ্তমান হস্পিটেলত আছে তেখেতসকলো সোনকালে সুস্থ হৈ ঘৰলৈ উভতি আহক, আৰু ঘৰলৈ উভতি আহিলেই তেওঁলোকৰ